দেশৰ হাজাৰ হাজাৰ কৃষকৰ বাবে এতিয়া সুখবৰ লৈ আহিছে বলিউডৰ চল্লু ভাই। অভিনেতা সলমান খানে দেশৰ হাজাৰ হাজাৰ কৃষকৰ বাবে সুবৰ্ণ সুযোগ লৈ আহিছে, এটা ভাল খবৰ লৈ আহিছে। সলমান খানৰ কথা আমি সকলোৱে জানো, বলিউডৰ জনপ্ৰিয় অভিনেতাসকলৰ ভিতৰত অন্যতম এজন অভিনেতা হৈছে সলমান খান। আৰু সলমান খানে এতিয়া দেশৰ হাজাৰ হাজাৰ কৃষকৰ বাবে এটা অত্যন্ত সুখবৰ লৈ আহিছে। কি এই সুখবৰ, কি কৰিবলৈ আগবাঢ়িছে জনপ্ৰিয় অভিনেতা সলমান খানে, এই মুহূৰ্তত সবিস্তাৰে আপোনালোকৰ বাবে লৈ আহিব বিচাৰিছোঁ। আমি জনাইছোঁ দৰ্শকসকলক যে কৃষকৰ বাবে ডাঙৰ পদক্ষেপ ল'লে বলিউডৰ অভিনেতা সলমান খানে, আৰু সলমান খানৰ এই সিদ্ধান্তৰ বাবেই 25,000 কৃষক উপকৃত হ'ব। আৰ্থিক দিশত কপাহ খেতি কৰা কৃষকসকলে সকাহ লাভ কৰিব, কিয়নো সলমান খানৰ বিয়িং হিউমেনে আৰম্ভ কৰিছে কপাহেৰে তৈয়াৰ কৰা কাপোৰ, আৰু এতিয়াৰ পৰা বিয়িং হিউমেনে কৃষকৰ পৰা ক্ৰয় কৰিব কপাহ। 25,000 কৃষকৰ পৰা সংগ্ৰহ কৰিব এই কপাহসমূহ, আৰু কৃষকসকলৰ সৈতে পোনপটীয়াকৈ যোগাযোগ কৰি কপাহ সংগ্ৰহ কৰিব, আৰু উচিত মূল্যৰে বিয়িং হিউমেনে ক্ৰয় কৰিব এই কপাহসমূহ। সলমান খানৰ যি ব্ৰেণ্ড বিয়িং হিউমেন, এই বিয়িং হিউমেনে এতিয়াৰ পৰা যিসমূহ কাপোৰ এই কাপোৰসমূহ কপাহেৰে তৈয়াৰ কৰিব, আৰু সেই কপাহসমূহ দেশৰ কৃষকসকলৰ পৰা পোনপটীয়াকৈ সংগ্ৰহ কৰিব, আৰু 25,000 কৃষকৰ পৰা এই কপাহসমূহ ক্ৰয় কৰিব আৰু নিজৰ উৎপাদনৰ বাবে ব্যৱহাৰ কৰিব এই কপাহসমূহ, আৰু উচিত মূল্যৰে বিয়িং হিউমেনে ক্ৰয় কৰিব এই কপাহ। আৰু কৃষকসকলৰ বাবে এই বিশেষ সিদ্ধান্ত লৈছে বলিউডৰ অভিনেতা সলমান খানে, আৰু সলমান খানৰ এই সিদ্ধান্তৰ বাবেই 25,000 কৃষক এতিয়া উপকৃত হ'ব, আৰু আৰ্থিক দিশত কপাহ খেতি কৰা কৃষকসকলে সকাহ লাভ কৰিব। সলমান খানৰ বিয়িং হিউমেনে আৰম্ভ কৰিছে এতিয়াৰ পৰা কপাহেৰে তৈয়াৰ কৰা কাপোৰ, বিয়িং হিউমেনে কৃষকৰ পৰা পোনপটীয়াকৈ যোগাযোগ কৰি কপাহ সংগ্ৰহ কৰিব, আৰু 25,000 কৃষকৰ পৰা সংগ্ৰহ কৰিব এই কপাহসমূহ, আৰু উচিত মূল্যৰে বিয়িং হিউমেনে এই কপাহসমূহ ক্ৰয় কৰিব 25,000 কৃষকৰ পৰা। আৰু এনেদৰেই বলিউডৰ অভিনেতা সলমান খানে কৃষকসকলৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে, 25,000 কৃষকৰ পৰা বিয়িং হিউমেনে কপাহ ক্ৰয় কৰি নিজৰ উৎপাদনৰ বাবে ব্যৱহাৰ কৰিব, আৰু উচিত মূল্যৰে দেশৰ কৃষকসকলৰ পৰা বিয়িং হিউমেনে ক্ৰয় কৰিব কপাহ।